হেল্ল' চুনুমুনুহঁত কি খবৰ? চ' ইয়াতে এটা কুৱেৰি আমি পাইছিলোঁ আমাৰ ভিডিঅ'ত কমেণ্টত। চ' ইয়াতে আছিলে যে মই ছাৰ নীটৰ কেনেকৈ প্ৰিপাৰেশ্যন কৰিম, ক্লাছ 11ত আছোঁ মই, কেনেকৈ নোটছত কিবা বনাব লাগে এণ্ড এভৰিথিং। ত' এইটো ভিডিঅ'ৰ জৰিয়তে মই এইটো ক্লিয়াৰ কৰিবলৈ আহিছোঁ তোমালোকৰ, যে কেনেকৈ একচুৱেলি নীটৰ কাৰণে বা তোমাৰ যোনবোৰ কম্পিটিটিভ এক্সামছ হয়, কম্পিটিটিভ এক্সামছৰ কাৰণে স্পেচিয়েলি পঢ়িব লাগে। চ' ইয়াতে অকল মানে টপিক কুৱেশ্যনছটো মানে নীট ৰিলেটেড আছিলে, চ' ইয়াতে নীট লিখিছোঁ, বাট ভিডিঅ' ইজ কমপ্লিটলি জেনেৰিক। চ' তোমাৰ যোনবোৰ কম্পিটিটিভ এক্সামছ আছে, চ' সিহঁতৰ কাৰণে কেনেকৈ পঢ়িব লাগে বা কেনেকৈ এপ্ৰ'চ থাকিব লাগে টুৱাৰ্ডছ দ্য এক্সাম, সেইটো আমি আজি ডিছকাছ কৰিম। চ' চোৱা, আমাৰ কম্পিটিটিভ এক্সাম যিটো হয় আৰু বৰ্ড এক্সাম যিটো হয়, তাতে কি হয়, বৰ্ডত অকল আমাৰ থিয়ৰী পাৰ্টটো আৰু ডেৰিভেশ্যন পাৰ্টটোৱে ইম্পৰ্টেণ্ট। মানে থিয়ৰী ডেৰিভেশ্যন মই থিয়ৰী বুলি কনচিডাৰ কৰি আছোঁ তেনেকুৱা। চ' বাট যেতিয়া মই কম্পিটিটিভ এক্সামত যাওঁ, চ' তাতে মোক থিয়ৰী সোধে নেকি? সোধে, বাট ভেৰি লেছ এমাউণ্ট। দ্য মেইন থিং ইন আৱাৰ কম্পিটিটিভ এক্সাম ইজ, আমি যেতিয়া কম্পিটিটিভ এক্সামত যাম, তেতিয়া আমাৰ যিটো মেইন থাকিব, সেইটো হ'ল আমাৰ কি, নিউমাৰিকেলছ। বাট এইটো নিউমাৰিকেল কি মানে পটককৈ আহি যাব নেকি? মানে মই কিতাপ খুলিলোঁ, চালোঁ, ওপৰৰ পৰা কিবা চমৎকাৰ হৈ গ'ল আৰু নিউমাৰিকেল মই মানে কৰিব পৰা হ'লোঁ? নহয়, এনেকুৱা একদম নহয়। চ' এইটোৰ কাৰণে মই কি কৰিব লাগিব, আগতে তুমি এতিয়া ক্লাছ 11ত আছা বা ক্লাছ 12ত আছা, চ' তোমালোকৰ যদি এইটো মানে হেবিট আছে যে কিবা বুজি নাপালে মই এইটো মুখস্থ কৰি ল'ম, তেনেকুৱা ফিজিক্স আৰু কেমেষ্ট্ৰি স্পেচিফিকেলি নচলিব। চ' ফিজিক্স আৰু কেমেষ্ট্ৰিত যদি তোমাৰ মানে এক্সামত, কম্পিটিটিভ এক্সামত স্পেচিয়েলি ভাল কৰিব লাগে, চ' তোমাৰ কনচেপচুৱেল ক্লেৰিটি ইম্পৰ্টেণ্ট। ত' ফাৰ্ষ্ট অফ অল, তোমাৰ নিউমাৰিকেল যদি তোমাৰ কৰিব লগা হয়, ইফ ইউ ৱান্ট টু ৰিয়েলি এক্সেল ইন দ্য নিউমাৰিকেল চলভিং, সেইটোৰ কাৰণে তোমাৰ কি লাগিব? সেইটোৰ কাৰণে তোমাৰ লাগিব চবৰ আগতে কনচেপচুৱেল ক্লেৰিটি। কনচেপচুৱেল ক্লেৰিটি, হোৱাট ডু ইউ মিন বাই কনচেপচুৱেল ক্লেৰিটি? কনচেপচুৱেল ক্লেৰিটি মানে তুমি কিবা টপিক পঢ়িছা, কিবা ফৰ্মুলা পঢ়িছা, তো সেইটো ফৰ্মুলাৰ অৰিজিন ক'ৰ পৰা হ'ল, কেনেকৈ হ'ল, কি কাহিনী আছিলে, এভৰিথিং। দেট মিনছ কনচেপচুৱেল ক্লেৰিটি ইজ চিম্পলি থিয়ৰী, থিয়ৰীৰ বহুত ভাল আণ্ডাৰষ্টেণ্ডিং, লগতে ডেৰিভেশ্যন। চ' ছাৰ, আমাৰ কম্পিটিটিভ এক্সামতো ডেৰিভেশ্যন নাহে, চ' ইয়াতে আপুনি ডেৰিভেশ্যন কিয় লিখি আছা? আৰে ডেৰিভেশ্যন নাহে, বাট মোৰ ফৰ্মুলাটো কেনেকৈ আহিল এইটো যেতিয়া মই চাম ন, তেতিয়া মোৰ আণ্ডাৰষ্টেণ্ডিং যিটো ডেভেলপ হ'ব ফৰ এ পাৰ্টিকুলাৰ টপিক, দেট উড বি নেক্সট লেভেল। চ' তোমালোকৰ ডেৰিভেশ্যন চাব মানে তেনেকুৱা নহয় যে প্ৰেক্টিচ কৰিব লাগিব বহুত, প্ৰেক্টিচ কৰিব লাগিব বৰ্ড এক্সামৰ কাৰণে, বাট কম্পিটিটিভ এক্সামৰ কাৰণে ইউ উইল হেভ টু ন' হাউ আ ফৰ্মুলা, পাৰ্টিকুলাৰ ফৰ্মুলা ইজ ডেৰাইভড। আৰু স্পেচিফিকেলি মানে এইবোৰ চব কৰাৰ পিছত তোমালোকৰ এট দ্য এণ্ড অফ দ্য ফৰ্মুলাটো মনতো ৰাখিব লাগিব। বাট ইয়াতে এটা কথা আছে, ইন কেছ তোমালোকে যদি এক্সামত, বাট তেনেকুৱাতো হ'ব নালাগে, বিকজ ইউ উইল বি প্ৰেক্টিচিং লটছ অফ কুৱেশ্যনছ, বাট ইন কেছ তোমালোকে যদি কেতিয়াবা ফৰ্মুলাটো পাহৰি যোৱা, তেতিয়া কি হ'ব, ইফ ইউ ন' দ্য ডেৰিভেশ্যন পাৰ্ট, ইউ কেন ইজিলি ডেৰাইভ দ্য পাৰ্টিকুলাৰ ফৰ্মুলা। হ'ল, তো চবৰে আগত আমাৰ কি থাকিব লাগিব, কনচেপচুৱেল ক্লেৰিটি। তাৰপিছত আমি যেতিয়া নেক্সটত যাম, নেক্সট যিটো মোৰ আহিব, সেইটো হ'ল মোৰ প্ৰপাৰ নোট মেকিং। য়েছ, তোমালোকে ইণ্টাৰনেটত বহুত তেনেকুৱা ৱেবছাইট আছে, ঢেৰ নোটছ পাই যাবা, বাট তোমালোকৰ এইটো ফ'কাছ থাকিব নালাগে যে মই বেলেগৰ নোটছৰ পৰা পঢ়িম। যদি তুমি নিজে এক্সাম দিব গৈ আছা, চ' ইউ হেভ টু মেক চিয়'ৰ যে তুমি নোটছ যিটো বনাইছা, নিজৰ হাতৰে বনোৱা নোটছ হয়। চ' দ্য থিং ইজ দেট মেক ইয়ৰ অ'ন নোটছ। তো যেতিয়া তোমালোকে কিয় কৈ আছো এইটো, যেতিয়া তোমালোকে নিজৰ নোটছ নিজে বনাবা ন, চ' তেতিয়া মানে अलग ही लेवल का फीलिंग होता है, वो अलग ही लेवल का मजा आता है टुवर्ड्स द सब्जेक्ट। তোমালোকে নিজে বুজিছা, নিজে বুজি কিনে লিখিছা, তো চোৱা এইটো বহুত ডিফাৰেঞ্চ হ'ব কম্পেৰেটিভলি ইফ ইউ ডিৰেক্টলি সি সামৱান এলছেছ নোটছ। তো মেক চিয়'ৰ কি তোমালোকে নোটছ যিটো আছে এইটো নিজৰ নোটছ নিজে বনোৱা, প্ৰেক্টিচ কৰা। নেক্সট এইটো আহিব মোৰ, এইটো আহিব, ইউ উইল হেভ টু বি কনচিষ্টেণ্ট। কি কনচিষ্টেঞ্চি?
কনসিষ্টেন্সি থকাটো বহুত বেছি ইম্পৰ্টেণ্ট। তেনেকুৱা নহয় মই আজি 10 আৱাৰ্ছ পঢ়িলোঁ, কালি একদম নপঢ়িলোঁ, তাৰপিছত মই 2 ঘণ্টা পঢ়িলোঁ, তাৰপিছত মই কি কৰিলোঁ, নেক্সট দিনা মই কি কৰিলোঁ 3 ঘণ্টা পঢ়িলোঁ, এনেকুৱা কৰি মই মানে আই ডোণ্ট হেভ এ ফিক্সড টাইম। তো তোমালোকে এইটো মেক শ্যোৰ কৰিব লাগিব, ইফ ইউ আৰ প্ৰিপেয়াৰিং ফৰ এ কম্পিটিটিভ এক্সাম ইউ হেভ টু বি কনচিষ্টেণ্ট। কিয়নো তোমাৰ কম্পিটিটিভ এক্সাম যিটো হয় এইটো তোমাৰ মানে এনেকৈ নহয় যে ৰেচ এতিয়া ষ্টাৰ্ট কৰিলোঁ এতিয়া খতম কৰিলোঁ, এইটো মেৰাথন হয়। তো তোমালোকে কনচিষ্টেণ্ট হৈ কিনে কণ্টিনিউ কৰিব লাগিব তোমাৰ প্ৰিপাৰেশ্যন পাৰ্টটো। So if you are really preparing and you are really determined to crack your competitive exams, JEE, NEET or anything else, so you will have to be consistent. তোমালোকে যদি দিনত 6 hours পঢ়ি আছা, make sure day 1 ৰ পৰা till the last day you maintain that 6 hours of study. কেতিয়াবা তেনেকুৱা হৈ যাব পাৰে কিবা কাৰণে, but that কেতিয়াবা should not be your habit. So you will have to be consistent to excel in your exams. So consistency পালো। আৰু next এইটো মোৰ আহিব এইটো হ'ল মোৰ to be happy, last part. Yes, এইটো মই কিয় কৈ আছো to be happy and chill? চোৱা ভাই, কম্পিটিটিভ এক্সামছ কি হয় তোমাৰ 3 আৱাৰ্ছৰ হয়। তুমি 2 বছৰ বা ড্ৰপাৰ্ছ মানে ফৰ 1 year বা বহুত তেনেকুৱা, স্পেচিয়েলি নিটত যদি মই কওঁ বহুত ড্ৰপ লোৱা মানুহ থাকে। তো তাতে কি হয় মানে এটা প্ৰেছাৰ বা এটা ফেমিলিৰ পৰা ফ্ৰেণ্ডছৰ পৰা এটা প্ৰেছাৰ তুমি ফিল কৰিব ষ্টাৰ্ট কৰা মানে যেনেকৈ তোমাৰ এক্সামটো কাষলৈ আহে। তো ইয়াতে তোমালোকৰ মানে এইটো কথা মনত ৰাখিব লাগিব कि अगर मेरा ये नहीं हुआ तो मेरा जिंदगी खत्म नहीं। दिस इज जस्ट एन एग्जाम। এই 3 ঘণ্টাত তোমাৰ লগত কি হ'ব সেইটো দিন তোমাৰ কেনেকুৱা যাব নো ওৱান নোজ। বাট দ্য থিং ইজ দেট তোমালোকে যদি কণ্টিনিউৱাছ এগ্ৰেছিভলি প্ৰিপাৰেশ্যন কৰি আছিলা 2 বছৰ 3 বছৰ 4 বছৰ, ইফ ইউ আৰ ৰিয়েলি ভেৰি চিয়'ৰ এণ্ড ৰিয়েলি ভেৰি মানে কি ক'ম এইটো কনচিষ্টেণ্টলি প্ৰিপাৰেশ্যনটো কৰি আছিলা, দেন এইটো ৰিজাল্ট তোমালোকে পাবা। দ্য থিং দেট মেটাৰ্ছ ইজ তোমালোক কিমান চিৰিয়াছ আছিলা আৰু কিমান কষ্ট কৰিছা। তো ইন কেছ মই এইটো কোৱা মানে এইটো মই নিবিচাৰোঁ, মই বিচাৰোঁ যে তোমালোক মানে যোনবোৰ চাই আছা ইউ ক্ৰেক এভৰি এক্সাম ইউ আৰ ড্ৰিমিং ফৰ। বাট ইন কেছ কেতিয়াবা নহ'ব পাৰে, উই হেভ টু বি ৰেডি ফৰ দেট অলছ'। So try to be happy and chill. जो होगा होगा, we will do our best and the result will follow. Thank you. ইমানে আছিলে, all the very best.